এইটো মাহত আমাৰ কিমান অৰ্ডাৰ আহিছে? এই মাহত আমাৰ অৰ্ডাৰ নীল কি এ নিয় ধেমালি নকৰিবি দে, মই সঁচাকে মাৰি দিম। কিন্তু দে কি কাপোৰখন নিচিনা মুখৰে অকল বক বক কৰি আছ, দম আছে যদি মাৰ। গম পাব দে, এবাৰ কোনো চালা ইহঁতক চেলেঞ্জ মই দেখাই আছো। সিদ্ধাৰ্থ, সেইটো ভুল নকৰিবি। এই দেউতাৰ কেছটোৰ সময়ত আমি যিবিলাক মানুহক ইণ্টাৰভিউচন কৰিছিলোঁ, তাৰেই কোনোবাই বদলা ল'বৰ কাৰণে পৰীক কিডনেপ কৰা নাইতো।